আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছোঁ ইজাজুৰ ৰহমানে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে অসমত মহাবাহু ব্ৰহ্মপুত্ৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰিব। এই অনুষ্ঠানতে তেওঁ ধুবুৰী ফুলবাৰী সংযোগী দলঙৰ আধাৰশিলা স্থাপন কৰাৰ লগতে যোৰহাট মাজুলী দলঙৰো ভূমিপূজনত অংশগ্ৰহণ কৰিব। এই অনুষ্ঠানত কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰী নীতিন গাডকাৰী, বন্দৰ জাহাজ আৰু জলপথ দপ্তৰৰ ৰাজ্যমন্ত্ৰী মনসুখ মণ্ডাভিয়া আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত থাকিব। মহাবাহু ব্ৰহ্মপুত্ৰ কাৰ্যসূচীৰ অধীনত নিমাতী আৰু মাজুলী তথা উত্তৰ গুৱাহাটী আৰু ধুবুৰীৰ হাতশিঙিমাৰীৰ মাজত ৰোপেক্স জাহাজ সেৱাৰ শুভাৰম্ভ কৰা হ'ব। এই কাৰ্যসূচীৰ অধীনত প্ৰধানমন্ত্ৰীগৰাকীয়ে যোগীঘোপাত আভ্যন্তৰীণ জল পৰিবহণ টাৰ্মিনেল আৰু কেইবাটাও পৰ্যটন ঘাটৰ আধাৰশিলা স্থাপন কৰিব। তেওঁ লগতে ব্যৱসায় সুচল কৰাৰ বাবে ডিজিটেল ব্যৱস্থাও মুকলি কৰিব। উল্লেখযোগ্য যে ভাৰতৰ পূব প্ৰান্তৰ সৈতে নিৰৱচ্ছিন্ন যোগাযোগ নিশ্চিত কৰাৰ লগতে ব্ৰহ্মপুত্ৰ তথা বৰাক নৈৰ চৌপাশে বাস কৰা লোকসকলৰ উন্নয়ন সাধনেই এই প্ৰকল্পৰ মূল উদ্দেশ্য। প্ৰধানমন্ত্ৰীয়ে পৰ্যটন মন্ত্ৰালয় আগবঢ়োৱা প্ৰায় ন কোটি টকাৰ বিত্তীয় সাহায্যৰে নিমাতী, বিশ্বনাথ ঘাট, পাণ্ডু আৰু যোগীঘোপাত নিৰ্মাণ কৰিবলগীয়া জাহাজঘাটৰ আধাৰশিলা স্থাপন কৰিব। এই কাৰ্যসূচীৰ অধীনত যোগীঘোপাত এটা স্থায়ী আভ্যন্তৰীণ জল পৰিবহণ কেন্দ্ৰ স্থাপন কৰা হ'ব। ইয়াৰ ফলত বানৰ সময়তো মেঘালয়, ত্ৰিপুৰা আদি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ উপৰিও ভূটান আৰু বাংলাদেশলৈও বিভিন্ন সামগ্ৰী পৰিবহণ কৰিব পৰা যাব। প্ৰধানমন্ত্ৰীয়ে লগতে ব্যৱসায় সুচল কৰি তোলাৰ বাবে দি কাৰ্গো আৰু পানী নামৰ দুটা পৰ্টেলো মুকলি কৰিব। প্ৰধানমন্ত্ৰীগৰাকীয়ে 127B ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণ কৰিবলগীয়া ধুবুৰী ফুলবাৰী সংযোগী 4টা লেনৰ এখন দলঙৰ আধাৰশিলাও স্থাপন কৰিব। এই দলংখনে ধুবুৰীক মেঘালয়ৰ ফুলবাৰী, তুৰা, ৰংগ্ৰাম আৰু ৰংজেঙৰ সৈতে সংযোগ কৰিব। দেশজুৰি এতিয়ালৈকে প্ৰায় 90 লাখ লোকক কোভিড-19 ৰোগৰ প্ৰতিষেধক প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ সূত্ৰই আজি এই কথা সদৰি কৰিছে। সূত্ৰটোৱে কয় যে 64 লাখ স্বাস্থ্যকৰ্মী আৰু কোভিডৰ বিৰুদ্ধে যুঁজত আগভাগ লোৱা 25 লাখ আন কৰ্মচাৰীক ইতিমধ্যে এই প্ৰতিষেধক দিয়া হৈছে। যোৱা 24 ঘণ্টাত 2,76,000তকৈও অধিক লোকে এই প্ৰতিষেধক গ্ৰহণ কৰিছে বুলি সূত্ৰটোৱে উল্লেখ কৰে। সূত্ৰটোৱে লগতে কয় যে এই প্ৰতিষেধক গ্ৰহণ কৰাৰ পিছত দেখা দিয়া পাৰ্শ্বক্ৰিয়াৰ বাবে 37 গৰাকী লোকক চিকিৎসালয়ত ভৰ্তি কৰিবলগীয়া হৈছে। ইফালে অসমত কাইলৈৰ পৰা কোভিড-19 প্ৰতিৰোধৰ বাবে দ্বিতীয় পৰ্যায়ৰ প্ৰতিষেধক প্ৰদান কাৰ্যসূচী আৰম্ভ হ'ব। কালি পৰ্যন্ত মুঠ 166,530 গৰাকী লোকে এই পৰ্যায়ৰ প্ৰতিষেধক গ্ৰহণৰ বাবে নাম পঞ্জীয়ন কৰিছে। ৰাজ্যৰ স্বাস্থ্য বিভাগৰ সূত্ৰই এই কথা প্ৰকাশ কৰি লগতে জনোৱা মতে কো ৱিন পৰ্টেলৰ জৰিয়তে এই পৰ্যায়ত নাম পঞ্জীয়নৰ আজি হৈছে অন্তিম দিন। কেন্দ্ৰীয় চৰকাৰে অসমৰ স্বাস্থ্যকৰ্মীকে ধৰি আগশাৰীৰ কোভিড যোদ্ধাসকলক দ্বিতীয় পৰ্যায়ৰ কোভিড প্ৰতিষেধক প্ৰদানৰ বিষয়টোত সেউজ সংকেত দিয়াৰ পৰিপ্ৰেক্ষিতত প্ৰায় 2 লাখ লোকক সামৰি এই কাৰ্যসূচী সম্পন্ন কৰিবলৈ লোৱা হৈছে। এই পৰ্যায়ত বিশেষকৈ ৰাজ্য আৰু কেন্দ্ৰীয় আৰক্ষী বাহিনীৰ লোক, দুৰ্যোগ ব্যৱস্থাপনা বিষয়ৰ স্বেচ্ছাসেৱকৰ লগতে পৌৰসভা, ৰাজহ, পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগকে ধৰি বিভিন্ন বিভাগত কৰ্মৰত কোভিড যোদ্ধাসকলক প্ৰতিষেধক প্ৰদান কৰা হ'ব। ৰাজ্যজুৰি আজি মিচিং জনগোষ্ঠীৰ লোকসকলৰ মূল লোক উৎসৱ আলি আয়ে লৃগাং উদযাপন কৰা হৈছে। প্ৰতি বছৰৰ দৰে এইবাৰো ফাগুন মাহৰ প্ৰথমটো বুধবাৰ আজি মিচিংসকলে কৃষিকাৰ্যৰ আনুষ্ঠানিক আৰম্ভণিৰে এই উৎসৱ পালন কৰিছে। অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত লখিমপুৰ জিলা প্ৰশাসন আৰু মিচিং জাতীয় সংগঠনসমূহৰ সহযোগত আজি ঢকুৱাখনাৰ চাৰুচন্দ্ৰ দলে ক্ষেত্ৰত কেন্দ্ৰীয়ভাৱে আলি আয়ে লৃগাং উদযাপন কৰা হয়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে। অনুষ্ঠানত ভাষণ প্ৰদান কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে আলি আয়ে লৃগাং উৎসৱক অসমৰ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ এক প্ৰতিচ্ছবি বুলি অভিহিত কৰে। অনুষ্ঠানত ৰাজ্য চৰকাৰৰ সাংস্কৃতিক বিভাগৰ মন্ত্ৰী নৱকুমাৰ দলেই সন্মানীয় অতিথি হিচাপে উপস্থিত থাকে। মুখ্যমন্ত্ৰীগৰাকীয়ে আজি মাজুলীৰ কোলামুৱা পথাৰত বালিজকাই বোৱা আঞ্চলিক আলি আয়ে লৃগাং উদযাপন সমিতিৰ উদ্যোগত আয়োজিত আলি আয়ে লৃগাং অনুষ্ঠানতো মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে। ধেমাজি জিলাৰ জোনাই, চিমেনচাপৰি, ডিমৌ, চিচিকলঘৰ, মাছখোৱা, গোগামুখ আদি অঞ্চলত দুদিনীয়াকৈ এই উৎসৱ উদযাপন কৰা হৈছে। আজি পুৱাতে পুৰোহিতৰ মন্ত্ৰপাঠেৰে মিচিংসকলৰ মুৰংঘৰৰ বাকৰিত এই উৎসৱ আৰম্ভ হয়। ডিব্ৰুগড়ৰ কানৈ বাণিজ্য মহাবিদ্যালয়ত আজি চলিত বৰ্ষৰ ৰাষ্ট্ৰীয় পথ সুৰক্ষা মাহৰ সামৰণি অনুষ্ঠানৰ আয়োজন কৰা হয়। কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ৰ নিৰ্দেশ অনুসৰি ডিব্ৰুগড় জিলাৰ স্বেচ্ছাসেৱী সংগঠন আনয়ন, দি হেবিট আৰু পৰিবহণ বিভাগৰ যুটীয়া উদ্যোগত যোৱা 18 জানুৱাৰীৰ পৰা মাহজোৰা কাৰ্যসূচীৰ ৰাষ্ট্ৰীয় পথ সুৰক্ষা মাহ হিচাপে উদযাপন কৰা হয়। আজিৰ সামৰণি অনুষ্ঠান উপলক্ষে জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ পৰা কানৈ বাণিজ্য মহাবিদ্যালয়ৰ পদযাত্ৰা আৰু পথ সজাগতা সভাৰো আয়োজন কৰা হয়। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।